হেল্ল' বন্ধুসকল, কেনে আছে আপোনালোক? বন্ধুসকল, আজি আমি এমটুটন টেবলেট আৰু চিৰাপৰ বেনিফিটৰ বিষয়ে আলোচনা কৰিম। এই ঔষধটো মহিলাসকলৰ মেনষ্ট্ৰুৱেল প্ৰব্লেম আৰু প্ৰজনন বা ইনফাৰ্টিলিটি সম্বন্ধীয় সমস্যাত ব্যৱহাৰ কৰা হয়। এইটো এবিধ আয়ুৰ্বেদিক ঔষধ আৰু ইয়াক চৰক ফাৰ্মা প্ৰাইভেট লিমিটেডে বনায় আৰু ইয়াৰ ৰিজাল্ট বহুত ভাল। ইয়াক হেল্থ টনিক হিচাপেও ব্যৱহাৰ কৰা হয়। এই ভিডিঅ'টোৰ ভিতৰত মই আপোনালোকক ইয়াৰ উপকাৰিতা, ব্যৱহাৰ আৰু সাইড এফেক্টৰ কথা ক'ম। এই ভিডিঅ'টোৰ শেষত মই আপোনালোকক এমটুটনৰ বিষয়ে কিছু মহত্বপূৰ্ণ কথা ক'ম, যিবোৰ আপোনালোকক জনা বৰ দৰকাৰ। গতিকে ভিডিঅ'টো আপোনালোকে শেষলৈ চাই থাকিব, যাতে গোটেইখিনি কথা আপোনালোকে গম পায়। পিৰিয়ড হৈ থকা সময়ত বহুত কিছুমান সমস্যা হয়, যেনে পেটৰ বিষ, বহুত ব্লিডিং হোৱা, কমকৈ ব্লিডিং হোৱা, কঁকালৰ বিষ, সময়মতে পিৰিয়ড নোহোৱা, প্ৰজনন প্ৰণালীৰ সমস্যা, ডাইজেশ্যন প্ৰব্লেম, এই সকলোবোৰ সমস্যাৰ বাবে এমটুটন বহুত কাৰ্যকৰী ঔষধ। এমটুটনে মহিলাসকলৰ ইউটেৰাছৰ প্ৰব্লেম দূৰ কৰে আৰু গৰ্ভধাৰণত সহায় কৰে, প্ৰজনন ক্ষমতা বঢ়ায় আৰু হৰমনেল ইমবেলেন্স মেইনটেইন কৰাত সহায় কৰে। ইয়াত কিছুমান দৰকাৰী বনৌষধি মিক্স কৰা থাকে, যাৰ কাৰণে মহিলাসকলৰ ষ্ট্ৰেছ বা চিন্তা মুক্ত থাকে আৰু হিমগ্লবিনৰ মাত্ৰা বঢ়ায় আৰু ব্লাড প্ৰেছাৰ কমোৱাত সহায় কৰে। আহক এইবাৰ জানো এমটুটনৰ কম্পজিশ্যনৰ বিষয়ে। ইয়াত থকা ইনগ্ৰেডিয়েণ্টবোৰ হৈছে জাটামাঞ্চি, জিৰাকা, লৱংগহ, কালি মিৰ্চ, নাগকেশৰা, সন্ত, বাদাম, কমলা, য়শদা ভস্ম, কশিশা গদান্তি ভস্ম, অব্ৰক ভস্ম ইত্যাদি। ইয়াত থকা দৰকাৰী ইনগ্ৰেডিয়েণ্টবোৰে মহিলাসকলৰ মাহেকীয়া সম্বন্ধীয় সকলো সমস্যা দূৰ কৰে আৰু যাৰ গৰ্ভধাৰণৰ সমস্যা আছে, এই ঔষধে সেই সমস্যা দূৰ কৰাত বহুত সহায় কৰে আৰু গৰ্ভধাৰণৰ সম্ভাৱনা বঢ়ায়। আহক এইবাৰ জানো ইয়াৰ ড'জ বা মাত্ৰাৰ বিষয়ে। এমটুটন চিৰাপ 3 চামুচকৈ দিনে 2 বাৰ খোৱাৰ পিছত খাব লাগে আৰু এমটুটন টেবলেট 2টাকৈ দিনে 2 বাৰ খোৱাৰ পিছত খাব লাগে। এই ঔষধবোৰ গোটেই কমেও 3 মাহ খাব লাগে। আহক এইবাৰ ইয়াৰ সাইড এফেক্টৰ কথা কওঁ। বন্ধুসকল, এমটুটন সম্পূৰ্ণ হাৰ্বেল প্ৰডাক্ট, গতিকে ই সম্পূৰ্ণ সুৰক্ষিত, অৰ্থাৎ ইয়াৰ সাইড এফেক্ট তেনেকুৱা নাই। ইয়াৰ ব্যৱহাৰ লং টাইম কৰিব পৰা যায়। প্ৰজনন সম্বন্ধীয় সমস্যাৰ বাবে ইয়াক 6 মাহ মানলৈ ব্যৱহাৰ কৰিব লগা হ'ব পাৰে। ইয়াক যিকোনো ফাৰ্মাচীত পাব পাৰে, নতুবা অনলাইনো কিনিব পৰা যায়। বন্ধুসকল, যদি আপোনালোকৰ এই ইনফৰমেশ্যনবোৰ ভাল লাগিছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'টো আপোনালোকৰ বন্ধুবৰ্গৰ হোৱাটছএপত শ্বেয়াৰ কৰিব, যাতে তেওঁলোকেও এই ইনফৰমেশ্যনবোৰ পায়। তেন্তে বন্ধুসকল, আজিলৈ ইমানে। ধন্যবাদ।